বানে ধোৱা হোজাইৰ বানপানী কিছু স্বাভাৱিক হৈছে আৰু স্বাভাৱিক হোৱাৰ পিছত আমি এই মুহূৰ্তত আহি উপস্থিত হৈছোঁহি ঠেফলাগুৰি অঞ্চলত আৰু ঠেফলাগুৰি অঞ্চলত যে বানপানীয়ে যিটো সংসাৰী ৰূপ ধাৰণ কৰিছিলে সেই সংসাৰী ৰূপ ধাৰণ কৰাৰ কিছু আমি দৃশ্য দেখুৱাবলৈ যত্ন কৰিছোঁ এয়া হৈছিলে এটা বাসগৃহ সেই বাসগৃহটো ইতিমধ্যে বানপানীয়ে সকলো চেডেলি ভেদেলি কৰি পেলাইছে ঘৰৰ বয় বস্তু সকলো বানপানীয়ে ইতিমধ্যে উটুৱাই লৈ গৈছে কাপোৰ কানি চেডেলি বেদি ইপিনে খিপিনে পৰি আছে মুঠৰ ওপৰত ঘৰত যি যি বয় বস্তু আছিলে সেই বয় বস্তু ক'ৰ পৰা ক'লৈ গ'ল গৃহস্থও হয়তো নাজানে কিয়নো আমি বাহিৰত দেখুৱাই আছোঁ এনেদৰে কাপোৰ কানিবোৰ এনেদৰে ঘৰৰ বাহিৰত পৰি আছে আমি দৃশ্য দেখুৱাই আছোঁ এয়া যদি কাপোৰবোৰ এই যিহেতু বৰ্তমান এই ঘৰৰ বাহিৰত এনেদৰে চেডেলি বেডেলি অৱস্থাত পৰি আছে সমান্তৰালৰ বাবে ঘৰৰ যিবোৰ বয় বস্তু আছিলে সেই বয় বস্তু ক'ত পানীয়ে উটুৱাই লৈ গ'ল সেই কথা হয়তো গৃহস্থ নাজানে কিয়নো ঘৰৰ সকলো দিশ এই মুহূৰ্তত যিহেতু যিবোৰ বেৰ আছিলে সেই বেৰৰ সেই বেৰবোৰো ইতিমধ্যে পানীয়ে উটুৱাই লৈছে ঘৰখন সম্পূৰ্ণ ধ্বংস কৰি ইতিমধ্যে বানপানীয়ে ধ্বংস কৰি গৈছে আৰু যিহেতু বৰ্তমান সজাই পানী শুকাইছে পানী শুকোৱাৰ পিছত গৃহস্থৰ যি দুৰ্যোগ সেই দুৰ্যোগ কিন্তু কমা নাই ইতিমধ্যে যিহেতু ঘৰৰ ভিতৰত আমি দৃশ্য দেখুৱাই আছোঁ এয়া বোকাময়ী অৱস্থা ঘৰৰ ভিতৰত ঘৰৰ ভিতৰত থকাৰ কোনো পৰিৱেশ নাই আৰু ঘৰৰ যি চাৰিসীমাত যি বেৰ আছিলে সেই বেৰবোৰো ইতিমধ্যে পানীত উটুৱাই লৈ গৈছে আৰু ঘৰৰ যিবোৰ কাপোৰ কানি আছিলে সেই কাপোৰ কানিবোৰো এনেদৰে এতিয়া চেডেলি বেডেলি অৱস্থাত আছে আৰু কি কি সামগ্ৰী আছিলে হয়তো গৃহস্থও কিন্তু এতিয়া গম নাপায় যে তেওঁলোকৰ কি কি সামগ্ৰী পানীত উটুৱাইছে সেইটো আপোনাৰ মোৰ ল'ৰা হয় ধ্বংস কৰিছে একেবাৰে একো নাই বস্তু এনেকুৱা মৰাৰ নিচিনা হৈ গৈছে জীয়াই থকা অৱস্থাই নাই কেনেকৈ চলিব মানে খান্দি খান্দি ল'ৰাটো কোনবালে কোনবালে আছে একো খবৰ পাৰ্তা নাই নাইকিয়া হৈ গ'ল ৰাতিপুৱা আহোঁতে এতিয়ালৈকে ঘৰতে অহা নাই নাখায়েই কালিও নাখায় খোৱা নাই আজিও খোৱা নাই অঁ বোকাময় অৱস্থা মানে খোজকাঢ়িবলৈ নোৱাৰে একেবাৰে অৱস্থা

অ আমি আৰু ৰাইজৰ ওচৰত চাৰ্জ মাগিছো মানে খুজিছোঁ এইটো ল'ৰা যেনেকে থাকো পাৰে এনেকুৱা দিব বিচাৰিছো ৰাইজৰ ওচৰত ইয়াত খোৱাৰ কাৰণে কিবা বঢ়াৰ ব্যৱস্থা নাই এই চাই লওক আপোনালোকে কেনেকৈ বনাই আছে ছোৱালী এটা নাতিনী এটা আছে মানে এইটো কেনেকৈ বনাই আছে একদম নিমখ আছে না তেল আছে না কেনেকৈ বনাই আছে চিধ নিচিনা খাই আছে আৰু আমি দেখুৱাই আছোঁ ইয়াত এখন চাইকেল যিহেতু আছে সেই চাইকেল হয়তো যেতিয়া বানপানী আহিছিলে সেই বানপানীৰ সময়ত এই চাইকেল ইতিমধ্যে ঘৰৰ ভিতৰতে তেওঁ এৰি গুচি যাবলগীয়া হৈ গৈছিলে আৰু যিহেতু বৰ্তমান পা বোকাত পুত গৈ গৈছিলে এই চাইকেলখনো সমান্তৰালৰ বাবে ইয়াত এখন টিভিৰ ৰিমট হয়তো এই টিভিৰ ৰিম'টৰ দৃশ্য আমি দেখুৱাই আছোঁ এয়া হৈছে সেই টিভিৰ ৰিম'ট টিভিৰ ৰিম'টটো হয়তো গৃহস্থ যেতিয়া বানপানী অহাৰ সময়ত ঘৰ এৰি গুচি গৈছিলে সেই গুচি যোৱাৰ পিছত বানপানীয়ে টিভিৰ ৰিমটো ইতিমধ্যে উটুৱাই নিবলৈ চেষ্টা কৰিছিলে যদিও এনেদৰে বোকাময়ী অৱস্থাত কিন্তু ইয়াত উদ্ধাৰ হৈছে সমান্তৰালৰ বাবে ঘৰৰ সকলো কাপোৰ কানিও যিহেতু বাহিৰতো আমি দেখুৱাইছোঁ ভিতৰতো কিছু এনেদৰে চেডেলি বেডেলি অৱস্থা আছে আন এটা গৃহ আছে সেই গৃহৰো আমি কিছু সামগ্ৰিক দৃশ্য দেখুৱাম যিহেতু বৰ্তমান বোকাময় অৱস্থা ঘৰৰ ভিতৰত ঘৰৰ ভিতৰত সোমোৱাৰ কোনো ইতিমধ্যে পৰিৱেশ নাই বা ঘৰত থকাৰ কোনো পৰিৱেশ নাই আৰু এনেদৰে চেডেলি বেডেলি অৱস্থাত ঘৰখন ঘৰখন সম্পূৰ্ণ ধ্বংসস্তপত পৰিণত হৈছে নতুনকৈ গৃহস্থই ঘৰখন খাজিব লাগিব যদি থকাৰ উপযোগী কৰিবলৈ হয় কিন্তু যিহেতু বৰ্তমান দৰিদ্ৰ পৰিয়ালৰ লোক এই লোকসকলে ইতিমধ্যে মূৰে কপালে হাত দিবলগীয়া হৈছে যিহেতু বৰ্তমান তেওঁলোকৰ যি আই সেই আইৰে কিন্তু তেওঁলোকে যেনে তেনে ঘৰখন চলাই গৈ আছিলে কিন্তু ঘৰখন চলাই যোৱাৰ পিছতো যিহেতু বানপানী আহিছিলে বানপানীৰ সময়ত সেই ঘৰখন সম্পূৰ্ণ বুঢ়াই পেলাইছিলে বানপানীয়ে বানপানীয়ে বুঢ়াই পেলোৱাৰ পিছত তেওঁৰ ঘৰৰ যিবোৰ সা সামগ্ৰী আছিলে সেই সা সামগ্ৰীবোৰ ইতিমধ্যে বানপানীয়ে উটুৱাই লৈছে যাৰ পিছতো তেওঁলোকে মূৰে কপালে হাত দিবলগীয়া হৈছে হোজাই কিছু পানী কমিছে বা কিছু কিছু অঞ্চলত এতিয়াও পানী আছে কিন্তু পানী কমা অঞ্চলবোৰত এতিয়া গৃহস্থসকলে নিজৰ ঘৰলৈ ঘূৰি আহিছে ঘৰত ঘূৰি অহাৰ পিছত এনেবোৰ পৰিৱেশ দেখাৰ পিছত তেওঁলোকে মূৰে কপালে হাত দিছে কেনেদৰে তেওঁ ঘৰখন পুনৰ নতুনকৈ সাজিব কেনেদৰে মেৰামতি কৰিব তাকে লৈ চিন্তিত হৈ পৰিছে কেনেকৈ নিশাটো কটাব ঘৰত আৰু কেনেদৰে ৰন্ধা বঢ়া কৰিব তাকে লৈ চিন্তিত হৈ পৰিছে এই গৃহস্থসকল মুঠৰ ওপৰত যদি আমি ক'বলৈ যাওঁ বানে ধোৱা হোজাইত এতিয়াও কিন্তু বহু লোক আতংকিত হৈ আছে কিয়নো তেওঁলোকে নিশাটো কট কটাব এতিয়াও বহু ঘৰ এনে ঘৰ আছে যি ঘৰ বৰ্তমান বানপানীয়ে উটুৱাই লৈছিলে ঘৰ নিৰ্মাণ কৰিব লাগিব ঘৰ পুনৰ সাজিব লাগিব অশেষ কষ্ট আছে এই বানে ধোৱা হোজাই গৃহস্থসকলৰ ভুক্তভোগী বানাক্ৰান্তসকলৰ এতিয়াও দুৰ্যোগ কমা নাই তেওঁলোকৰ তেওঁলোকৰ এই দুৰ্যোগ কেতিয়া কমে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় যদিও প্ৰশাসনৰ ফালৰ পৰা হয়তো সহায় সহযোগিতা লাগিব এইসকলক যিসকল সহায় সহযোগিতা লাভ কৰিলে হয়তো তেওঁলোকৰ ঘৰখন পুনৰ নতুনকৈ সাজিবলৈ তেওঁলোকে সক্ষম হ'ব